কষ্ট দিছো এই কারণে যে যোৱাকালি রকিবুল হুসেন সাহেবে বহুত দিন পিছত মোৰ বিৰুদ্ধে এটা প্ৰেছ কনফাৰেন্স কৰিছিল, লগত ৰিপুণ বৰা ডাঙৰীয়া হৈ আছিল। ৰিপুণ বৰা ডাঙৰীয়াৰ লগত মোৰ খুব ভাল ৰিলেশ্যন আৰু মই তেখেতক ভাল পাওঁ। এজন ভাল কংগ্ৰেছ মানুহ হিচাপে মই তেখেতক ত্যাগ কৰোঁ। ৰকিবুল হুসেন সাহেবে কৈছে যে বিজেপিৰ লগত আমাৰ ভিতৰুৱা বুজাবুজি আছে, সেইটোৰ কাৰণে বিজেপি অহাৰ পিছত গোটেই ভাৰতবৰ্ষত যিমান এয়াৰপৰ্ট আছে সব জেগাত আমাৰ কোম্পানীক সিসকলে দোকানৰ কাৰণে জেগা দিছে আৰু আমাৰ বিজনেছ চলি আছে, আপোনালোকে গৈ চাব পাৰে এয়াৰপৰ্টো কৈছে। মই আপোনালোকৰ মাধ্যমে ৰকিবুল হুসেন চাহাবক চেলেঞ্জ কৰি আছোঁ বা কংগ্ৰেছৰ যিকোনো ডাঙৰ লিডাৰ হওক ইয়াৰ পৰা দিল্লীলৈকে চবক চেলেঞ্জ কৰি আছোঁ যে বিজেপিৰ টাইমতে নহয় কংগ্ৰেছৰ টাইমতো আমি কোনো গভৰ্ণমেণ্টৰ পৰা কোনো এটাও দোকানৰ পাৰ্মিশ্যন আমি লোৱা নাই, বিজনেছ আমি কৰা নাই। আজিলৈকে কোনো ভাৰতবৰ্ষৰ কোনো এটা জেগাত কংগ্ৰেছৰ টাইমৰ কোনো দোকান আমাৰ দেখাব নোৱাৰে আৰু বিজেপিৰতো অহাৰ কোনো প্ৰশ্নই নুঠে। সেইটো কাৰণে মই চেলেঞ্জ কৰি আছোঁ, যদি ৰকিবুল হুসেন চাহাবে কোনো এটা জেগাত এটা এয়াৰপৰ্টত মোক দোকান দেখাই দিব পাৰে আগমনত, আগমনৰ নামে চিৰাজুদ্দিন আগমল, বদৰুদ্দিন আগমল, ইমান মই পাৰ্চনেল কৰি আছোঁ, তথাপিও দেখাব নোৱাৰিব, চেলেঞ্জ কৰি আছোঁ, যদি দেখাই দিব পাৰে মই বিজনেছ আৰু পলিটিক্স এৰি দিম, কোনো দিন বিজনেছ নকৰোঁ, পলিটিক্স নকৰোঁ। আৰু যদি এইটো মিছা থাকে আৰু মিছা 100% মিথ্যা থাকে, আমাৰ পাৰ্টি বদনাম কৰাৰ কাৰণ কৰি আছে, আমাৰ কোম্পানী বদনাম কাৰণ কৰি আছে, সেইটো কাৰণে আমি চেলেঞ্জ কৰিলোঁ। যদি তেখেত পাৰে প্ৰুভ কৰক, নহ'লে তেখেতক পলিটিক্স তেওঁ তেখেতৰতো বিজনেছ নাই, বাকী মিনিষ্ট্ৰীৰ টাইমত যি দুই নম্বৰী ধান্দা ধান্দা লাইন আৰম্ভ কৰিছে সেই চব্জি চালক আমাৰ আপত্তি নাই, কোনো আপত্তি নাই, আমাৰ এইটোকে ক'ব নালাগে। এটাই কথা ক্লিন যে আমি চেলেঞ্জ কৰি আছোঁ, আৰু যদি তেখেত উইদিন এ টাইম ফ্ৰেম এই যে ব্লেম দিছে আমাৰ ওপৰত সেইটো যদি উঠাই নলয়, আমি অল ইণ্ডিয়া লেভেল হিচাপে য'ত য'ত আমাৰ ব্ৰাঞ্চেছ আছে আমি চব জেগাৰ পৰা তাৰ ওপৰত আমি কেছ কৰিম, মানহানিৰ কেছ, আমাৰ কোম্পানী বদনাম কৰাৰ কাৰণে ষড়যন্ত্ৰ কৰিছে বুলি কেছ কৰিম, আৰু গোটেই ভাৰতবৰ্ষ নহয় তাৰপিছত প্ৰয়োজন যদি সাপেক্ষে আমি পুৰা পৃথিৱীত য'ত য'ত আমাৰ ব্ৰাঞ্চেছ আছে আমি চব জেগাৰ পৰা তেখেতৰ কেঞ্চেলৰ পৰা কেছ কৰিম। তেখেত জবাব দিব লাগে। ইয়াৰ আৰু এটা প্ৰশ্ন আছে, আপুনি মহাগঠবন্ধনৰ কথা কৈ আছে কিন্তু তৰুণ গগৈয়ে কৈছে যে আজমলৰ লগত কোনো কাৰণতে মহাগঠবন্ধন আমি মিলি থাকিম। আজি মোৰ এইটো বিষয় নহয়, মই খালি ইমানেই কম তৰুণ গগৈ হিচাপে এই যে মহাগঠবন্ধনৰ যিটো প্ৰস্তাৱ আমি দিছিলোঁ আৰু একবাৰ নহয় বাৰবাৰ দিছোঁ, নীতিশ কুমাৰ চাহাবে দিছে, প্ৰশান্ত কিশোৰে দিছে, তোমাৰ ৰাম জেঠমালানীয়ে দিছে, তাৰপিছতো সিসকলে নাম অনাৰ কাৰণে আজি বিজেপি আহি আছে। আমি 50 বাৰ কমচে কম ৰেকৰ্ডিং আপোনালোকক দিব পাৰিম যে মই পাব্লিক মিটিঙত কৈছোঁ বোলে এতিয়াও টাইম আছে আপোনালোকে কৈ যাওক যে বিহাৰত যেনেকৈ হৈছে হোৱাৰ কাৰণে সিসকলে ডিফিট কৰিব পাৰিছে বিজেপি। এতিয়া নীতিশ কুমাৰ ক'ত গৈছে কি এইটো মানে প্ৰশ্ন নহয়, গতিকে যদি অসমত এইটো কৰি ল'লে হয় যে আজি বিজেপি ইয়াত নাহে আৰু এইটোৰ কাৰণে বিজেপি অহাৰ কাৰণে 100% তৰুণ গগৈ চাহাব আৰু তৰুণ গগৈ চাহাবৰ সবচে নিকটতম মানুহ ৰকিবুল চাহাব আছিল আৰু বাকী যিসকল আছে সিসকলে জগৰীয়া, সিসকলৰ ব্লেম তেখেতৰ লগত যাব আৰু ক্ৰেডিট সিসকলে ল'ব লাগিব, ৰেছপঞ্চিবিলিটি ল'ব লাগিব যে এইটো আমাৰ কাৰণেই বিজেপি ইয়াত আহিছে।